নমস্কাৰ মানে আপোনাক সকলোকে স্বাগতম জনাইছোঁ য়ৰহেল্পাৰ টিপছ চেনেলত। মানে মই কি কৈছিলোঁ, আচলতে মই এখন টেবুল আনিছিলোঁ, দুই নম্বৰ এটা বেংক একাউণ্ট আনিছিলোঁ, আৰু তাৰপিছতে মই এই লেপটপটো আনি পেলাই এইখিনি বহি লৈছোঁ। কাৰণ এইখিনি জেগাৰ কাৰণে বহিছোঁ মই দৰ্জামুখতে, কাৰণ যোনটো কাৰেণ্ট নাইকিয়া হৈছে, লাইন নাইকিয়া, বৰষুণ দিছে কাৰণে লাইন নাইকিয়া হৈ আছে, আৰু সেইকাৰণে মই পোহৰত বহিছোঁ যাতে অলপ পোহৰ পৰে, মোৰ নহ'লে ৰুমটোত বহুত বেছি আন্ধাৰ হৈ আছে। তো মেইন কথাটো হৈছে যে যোনটো ঈশানুদয় স্কলাৰশ্বিপ সেইটো কোনে কোনে এপ্লাই কৰিব পাৰে, তাকে আমি এই ভিডিঅ'টো প্ৰেক্টিকেলি চাবলৈ চেষ্টা কৰিম। কাৰণ চাওক, বহুতে কি কৰে, বহুতে এইচ এছ পাছ কৰাৰ পিছত আই টি আই কৰে, আদি বেলেগ ধৰণৰ বিভিন্ন কোৰ্চবিলাক কৰে, আৰু বহুতে কি কৰিছে, বহুতে ধৰক এইটো কি কয়, গ্ৰেজুৱেশ্যন নকৰি পেলাই ইঞ্জিনিয়াৰিং আদি কোৰ্চবিলাক কৰি আছে। তো সেইসকলে ঈশানুদয় স্কলাৰশ্বিপটো প্ৰেক্টিকেলি মানে আবেদন কৰিব পাৰিব নে, তাকে আমি প্ৰেক্টিকেলি চাবলৈ চেষ্টা কৰিম এই ভিডিঅ'টো যোগেদি। আৰু ইয়াত মই এটা বেংক একাউণ্ট কেনছিলোঁ যাতে আমি এটা আই ডি ক্ৰিয়েট কৰিম। কাৰণ চাওক, মই মোৰ একাউণ্টটো মই আপোনাক দেখাই দিব নোৱাৰোঁ, কাৰণ মই অলৰেডি তাত এপ্লাই কৰি থোৱা আছে। তো এই বেংক একাউণ্টটোৰ যোগেদি আমি এটা আই ডি বনাম, ঈশানুদয় স্কলাৰশ্বিপ মানে ৰেজিষ্টাৰ কৰিম। ৰেজিষ্টাৰ কৰি পেলাই তাত কোনে কোনে এপ্লাই কৰিব পাৰে সেইখিনি আমি প্ৰেক্টিকেলি চাবলৈ ভিডিঅ'টো চেষ্টা কৰিম। তো পোনপ্ৰথমে আহক আমি নতুন ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলো, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব এতিয়ালৈকে কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ভিডিঅ'বিলাক আপোনালোকে আগলৈকো পাঠে। তো আহক আমি প্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। মই আপোনালোকক পোনপটীয়াকৈ মোৰ লেপটপৰ স্ক্ৰীণ ওলাইছোঁ, কাৰণ বেছি দেৰি কৰি থকা নাই, মোৰ লেপটপতো চাৰ্জ নাই। চাওক, 19% আছে যে 18% হৈ গ'ল, তো সোনকালে কৰিব পাৰিলে হ'ল। তো পোনপ্ৰথমে আমি ক্ৰম ব্ৰাউজাৰটো অপেন কৰিলোঁ। অপেন কৰি পেলাই আমি আপোনালোকে মানে মই ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো দেখুৱাই দিছোঁ অলপ চলপ, আৰু ইতিমধ্যে মই তাৰপৰা ভিডিঅ' বনাই থোৱাও আছে। আপোনালোকে সেই প্ৰক্ৰিয়াটোৰ যোগেদি ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই ঈশানুদয় স্কলাৰশ্বিপটোৱে হওক বা নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডত এছ চি হওক, অ' বি চি হওক, মাইনৰিটি হওক, আপুনি একেটা প্ৰচেছৰ যোগেদি এপ্লাই কৰিব পাৰিব, বা এন ই চিটোৱে হওক। তো পোনপ্ৰথমে মই নিজৰ ক্ৰম ব্ৰাউজাৰটো অপেন কৰিলোঁ। আৰু চাওক মোৰ লেপটপে কিমান হেঙাই আছে, লেপটপটো মোৰ বেচিবলগীয়া হৈ আছে, যদি কোনোবাই কিনে মোক কমেণ্ট কৰিবচোন লেপটপটো। তো পোনপ্ৰথমে মই এন এছ পি বুলি টাইপ কৰি ইয়াত ছাৰ্চ কৰি লৈছোঁ। তো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল আহি গ'ল। তাৰপিছত আমি ফাৰ্ষ্ট যোনটো লিংক আহে সেইটোতে ক্লিক কৰিব, আৰু আমাৰ হোম পেজত আহি গ'ল নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত। তো পোনপ্ৰথমে আমি কৰিম নিউ ৰেজিষ্ট্ৰেশ্যন, কাৰণ মই প্ৰথমে নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, কাৰণ মই যোনটো আগৰ একাউণ্ট সেইটোত মই দেখুৱাব নোৱাৰোঁ, বা মোৰ একাউণ্টত দেখাব নোৱাৰোঁ, বেলেগ একাউণ্টত দেখাব নোৱাৰোঁ, যোনবিলাকে বেলেগ স্কলাৰশ্বিপ এপ্লাই কৰি থৈছে। তো সেইকাৰণে আমি এটা নিউ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হয়, যোনটো বেংক একাউণ্ট আনিছোঁ ইউকো বেংক, সেইটো মোৰ দেউতাৰ একাউণ্ট হয়, তাতে মই আপোনালোকক প্ৰচেছখিনি কৰি পেলাই দেখাই দিম। তো ছাৰ্ভাৰ প্ৰব্লেম, আকৌ এবাৰ চাওঁ। তো আহি গ'ল নিউ ৰেজিষ্ট্ৰেশ্যন। তো ইয়াত আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এজন নিউ ষ্টুডেণ্টে বা ফ্ৰেছাৰ ষ্টুডেণ্টে, সেইখিনি প্ৰচেছ মই আগতে দেখাই থোৱা আছে ভিডিঅ'ত। প্ৰথমতে আপোনালোকে এই তিনিটাত ক্লিক কৰিব লাগিব। তো চিম্পলি আমি এই তিনিটাত ক্লিক কৰি লওঁ। ক্লিক কৰি পেলাই কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব। তো ক্লিক কৰি দিলে আপোনাৰ যোনটো ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া মানে ৰেজিষ্ট্ৰেশ্যনৰ যোনখন ফৰ্ম, সেই ফৰ্মখন আপোনাৰ সন্মুখত অপেন হৈ যাব। নেটটো অলপ শ্ল' হৈ আছে, নেটটো শ্ল' নাই, ছাৰ্ভাৰে প্ৰব্লেম মই ধৰিব পৰা নাইকিয়া। চাওক কি পেজটো বহুত বেছি টাইম হৈছে, লোড হোৱা নাই কিয়া, মানে এতিয়া দেখুৱাইছে টেম্পৰেৰী ডাউন অফ মেইনটেনেন্স এনেকে দেখাইছে। তো হয়তো চাগে বহুতো বেছি প্ৰব্লেম হ'ব পাৰে ছাৰ্ভাৰৰ, কাৰণ যোনটো বৰ্তমান হৈ আছে ছাৰ্ভাৰ প্ৰব্লেমৰ কাৰণে এই প্ৰব্লেমখিনি আহি আছে মোৰ মতে। তো বন্ধুসকল, অৱশেষত আমাৰ যোনটো ৰেজিষ্ট্ৰেশ্যনৰ পেজটো সেইটো খোল খাইছে, আৰু ইয়াত দিছে পোনপ্ৰথমে আমি ছিলেক্ট কৰিব লাগিব ডমিচাইল, অৰ্থাৎ কোনখন ষ্টেটৰ হয় আমি আছাম। স্কলাৰশ্বিপ টাইপ আমাৰ পষ্ট মেট্ৰিক হ'ব, তাৰপিছতে নেম অফ দ্য ষ্টুডেণ্ট, মই এতিয়া এক্সাম্পল হিচাপে আপোনালোকক ক্ৰিয়েট কৰি আছোঁ, যিহেতু মই নেম দি দিছোঁ। তাৰপিছত স্কেম টাইপটো দিছে, আমি এতিয়া স্কলাৰশ্বিপ স্কেম ছিলেক্ট কৰিব লাগিব, ডেট অফ বাৰ্থটো দিবলৈ কৈছে, তো ডেট অফ বাৰ্থটো মই দি লওঁ 5। তাৰপিছত হৈছে জেণ্ডাৰটো আপুনি ছিলেক্ট কৰিব লাগিব, মেল হয় নে ফিমেল হয়, তাৰপিছতে নিজৰ মোবাইল নাম্বাৰটো দিব লাগিব, কাৰণ সেই মোবাইল নাম্বাৰটোত এটা অ' টি পি চেণ্ড কৰি দিয়া হ'ব। তো বৰ্তমান মই এটা মোবাইল নাম্বাৰ দি লওঁ, মোবাইল নাম্বাৰ এটা দি লৈছোঁ। তাৰপিছতে দিব লৈছে ইমেইল আইডি, ইমেইল আইডি আমি ইয়াত নিদিওঁ, ইয়াত যিহেতু এইটো বাধ্যতামূলক নহয় ইমেইল আইডি নিদিওঁ। তাৰপিছতে দিছে বেংকৰ আই এফ এছ চি কোডটো আমি ইয়াত ফিল কৰিব লাগিব। তো চিম্পলি মই বেংকৰ আই এফ এছ চি কোডটো ইয়াত ফিল কৰি লওঁ। আমি এতিয়া বৰ্তমান গোটেইখিনি ফিল আপ কৰি ল'লোঁ, ইয়াত আমি আই এফ এছ চি কোডটো, একাউণ্ট নাম্বাৰটো, তাৰপিছতে আইডেণ্টিফিকেশ্যন ডিটেইলছ আমি বেংক একাউণ্ট দিছোঁ, আপুনি আধাৰ কাৰ্ডো দিব পাৰে যদি আছে। তাৰপিছতে বেংক একাউণ্টখন দিলে আপুনি ইয়াত বেংক একাউণ্টৰ যোনটো প্ৰথম পেজটো আছে সেইটো আপুনি ইয়াত আপলোড কৰিব লাগিব। আপলোড কৰিছে চিম্পলি আপুনি ইয়াত কেপচাটো ফিল কৰিব, কেপচাটো আমি ফিল কৰি ল'লোঁ। লৈ পেলাই যোনটো টিক মাৰ্ক আছে ডিক্লেৰেশ্যনটো ক্লিক কৰি পেলাই চিম্পলি ৰেজিষ্টাৰ ক্লিক কৰিব। তো ৰেজিষ্টাৰ ক্লিক কৰি দিলে অলপ পেজটো লোডিং হ'ব, লোডিং হৈ পেলাই আপোনাৰ যোনটো আই ডি বা আপোনাৰ যোনটো ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া সেইটো সম্পূৰ্ণ হৈ যাব। আৰু ইয়াত এতিয়া বৰ্তমান ছাৰ্ভাৰৰ প্ৰব্লেম দিব পাৰে, কাৰণ এতিয়ালৈকে যোনটো ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া সেইটো ঘূৰি আছে। তো আমাৰ বৰ্তমান ৰেজিষ্ট্ৰেশ্যনটো হৈ গ'ল। তো আমাৰ নামত এটা নিজৰ আই ডি বনি গ'ল, এপ্লিকেশ্যন আই ডিটো এইটো আমাৰ, আৰু যোনটো মোবাইল পাছৱৰ্ডটো আৰু এপ্লিকেশ্যন আই ডিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰটো পঠিয়াই দিছে। তো পোনপ্ৰথমে আমি
কন্টিনিউত ক্লিক কৰি লওঁ, তো অলপ বৰষুণ আৱাজ আহি থাকিব পাৰে, তো কণ্টিনিউত ক্লিক কৰিলে চালা মোৰ ছাৰ্ভাৰটো প্ৰব্লেম হৈ গৈছে। তো মই এবাৰ ৰিছাবমিছন মাৰি দিছোঁ, আকৌ এবাৰ কণ্টিনিউ। তো মাৰিলে আমি এতিয়া বৰ্তমান লগইন পেজটো আহি গ'ল, ইয়াত আমি যোনটো এপ্লিকেশ্যন আইডি আছিলে সেইটো এতিয়া বৰ্তমান মাৰি ল'ব লাগিব, মাৰি লৈছোঁ। তাৰপিছত যোনটো পাছৱৰ্ড দিছিলোঁ, পাছৱৰ্ডটো মই ইয়াত টাইপ কৰি লওঁ। আৰু চিম্পলি আপুনি যোনটো কেপচাটো আছে কেপচাটো ইয়াত ফিল কৰিব, কেপচাটো আমি ধৰিব পৰা নাই, ৰিকেপচাৰ মাৰি দিছোঁ, আকৌ বেলেগ এটা কেপচাৰ হওক। আৰু বৰষুণৰ আৱাজটো অলপ বেছি জোৰকৈ দিব পাৰে, কাৰণ জোৰকৈ বৰষুণ দি আছে এইকেইদিন। কে কিউ তো চিম্পলি আমি এতিয়া বৰ্তমান লগ ইনত ক্লিক কৰি দিম। তো লগ ইনত ক্লিক কৰি দিয়াৰ লগে লগে আমি পাছৱৰ্ডটো মাৰিলোঁ, এপ্লিকেশ্যন আইডিটো মাৰিলোঁ, কেপচাটো মাৰিলোঁ, তাৰপিছত লগ ইনত ক্লিক কৰি দিছোঁ। এতিয়া আমাৰ যোনটো একাউণ্ট খুলিছিলোঁ বা যোনটো আইডি খুলিছিলোঁ, সেই আইডিটো আমাৰ বৰ্তমান এতিয়া লগ ইন হৈ যাব। তো চাওক, এতিয়া আমাৰ অটিপি এটা পঠাই দিয়া হৈছে, পোনপ্ৰথমে লগ ইন কৰা প্ৰচেছখিনি এইখিনি আছে। অটিপিটো আমি বৰ্তমান ফিল কৰি লওঁ, অটিপিটো আহি গ'ল বৰ্তমান মোৰ তাত। তো চিম্পলি আমি কনফাৰ্ম অটিপিটো এতিয়া ক্লিক কৰি দিম। তো কনফাৰ্ম অটিপি ক্লিক কৰি দিয়া লাগিলে পেজটো আমি এতিয়া পাছৱৰ্ডটো পাছৱৰ্ড এটা দিবলৈ আহি যাব, যে আমি নিউ পাছৱৰ্ডটো আমি কি দিম। তো মই বৰ্তমান এটা নিউ পাছৱৰ্ড দি লওঁ। চিম্পলি ছাবমিটত ক্লিক কৰি দিব, আপুনি নিজে নতুন পাছৱৰ্ড এটা দি পেলাই চিম্পলি ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দিয়া লাগিলে আমাৰ এপ্লিকেশ্যন আইডিটো ইয়াত খোল খাই গৈছে। চাওক, যোনটো এপ্লিকেশ্যনখন খোল খাই গৈছে, ইয়াতে আমি এপ্লিকেশ্যন ফৰ্মত আমি এতিয়া যাম। তো এপ্লিকেশ্যন ফৰ্মত আমি এতিয়া চাম, ইয়াত আমি কোনো ধৰণৰ এপ্লাই নকৰোঁ, কাৰণ এপ্লাই ওপৰত মোৰ গোটেইকেইটা ভিডিঅ' দি থোৱা আছে, মাইনৰিটি হওক, ইছানুদৈৰ ভিডিঅ' দি ভিডিঅ' দি থোৱা আছে। আমি চাম যে কোনে কোনে এপ্লাই কৰিব পাৰে ইছানুদৈ বা এন এছ পি আণ্ডাৰ স্কলাৰশ্বিপ বা এইবিলাকৰ কাৰণে কোনে কোনে এপ্লাই কৰিব পাৰে। কাৰণ কিছুমান মই কৈছোঁ, কিছুমানৰ গেপ পৰি যায়, কিছুমানে এইচ এছ দি পেলাই বেলেগ কিছুমান কোৰ্চ কৰে, কিছুমানে ধৰক আপোনাৰ গ্ৰেজুৱেশ্যন নকৰি বেলেগ কৰি আছে। তো সেইসকলে ইয়াত এপ্লাই কৰিব পাৰিব নে নাই। তো পোনপ্ৰথমে এই যোনটো জেনেৰেল ইনফৰ্মেশ্যন আপুনি ফিল আপ কৰি ল'ব লাগিব। তো এইখিনি ফিল আপ কৰা থাকিব কমিউনিটি আৰু কেটেগৰিটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব লাগিব। আমি জেনেৰেল যিহেতু, তাৰপিছতে আছে ৰিলিজনটো আপুনি ছিলেক্ট কৰিব লাগিব, হিন্দু হয়নে মুছলিম হয় খ্ৰীষ্টানৰ ছিলেক্ট কৰি ল'ব। ফাদাৰ্ছ নেমটো ইয়াৰ পৰা আপুনি লিখি ল'ব লাগিব, মই ফাদাৰ্ছ নেমটো লিখি ল'ম। তাৰপিছত আছে মাদাৰ্ছ নেম, মাদাৰ্ছ নেমটো আপুনি ইয়াত লিখি ল'ব। তাৰপিছত দিছে এনুৱেল ইনকামটো, তো মই এটা এপ্ৰক্স, কাৰণ এইটো মই ফাইনেল চাবমিট নকৰোঁ, এটা নিজে আপোনাক দেখাই দি আছোঁ। তাৰপিছত আপুনি ডে হয়নে হোষ্টেলা হয় সেইটো আপুনি ইয়াত ফিল কৰি ল'ব লাগিব। তো মাইকটো অকণ ওচৰলৈ লৈ আহোঁ। আমি বৰ্তমান ডে দি থৈছোঁ। তাৰপিছত আছে ইনষ্টিটিউচনটো আপুনি ইয়াত ছিলেক্ট কৰিব লাগিব, সেইখিনি কেনেকৈ কৰিছোঁ মই সেইখিনি ইয়াত নেদেখুৱা, কাৰণ সেইখিনিৰ ওপৰত মই ইতিমধ্যে ভিডিঅ' বনাই থোৱা আছে। তো চিম্পলি কি কৰোঁ, ৰ'ব অলপ চাউণ্ডটো মই কমাই দিছোঁ। তো চিম্পলি মই এতিয়া আপোনালোকে কোনে কোনে ইয়াত এপ্লাই কৰিব পাৰে সেইটো দেখুৱাই দিছোঁ। ইয়াত আছে প্ৰিভিয়াছ কোৰ্চ, যোনটো প্ৰিভিয়াছ কোৰ্চটো আপোনালোকে ইয়াত কি কি দিব পাৰে চাওক, মানে আপুনি ইয়াত কি কি দিব পাৰে। যদি আপুনি টেন পাছ কৰে তেন্তে আপোনাৰ ইছানুদৈত নাহিব, কিন্তু এইচ এছ এল চি আপুনি আছে, ডিগ্ৰী আছে, অৰ্থাৎ আপোনাৰ পষ্ট গ্ৰেজুৱেশ্যনসকলে ইয়াত এপ্লাই কৰিব পাৰিব, পষ্ট গ্ৰেজুৱেশ্যনো আছে, তাৰপিছতে পি এইচ ডি আছে, ডক্টৰেট আছে, তাৰপিছতে আপোনাৰ টিচাৰ ট্ৰেইনিং, পলিটেকনিকেল যোনবিলাকে কৰি আছে, ডিপ্ল'মা যোনবিলাকে কৰি আছে, আই টি আই যোনবিলাকে কৰি আছে, পি জি ডিপ্ল'মা যোনবিলাকে কৰি আছে, সকলোবিলাকে ইয়াত মানে কৰি শেষ হ'ল, প্ৰিভিয়াছ কোৰ্চ আছে ইয়াত, সেইবিলাকেও এপ্লাই কৰিব পাৰিব যোনে এইবিলাক কৰি থৈছিলে আগতে। অৰ্থাৎ যোনে আই টি আই কৰিলে আই টি আই শেষ হ'ল, তাৰ পিছৰখিনি ইয়াত এপ্লাই কৰিব পাৰিব। আৰু যোনটো প্ৰেজেণ্ট, প্ৰেজেণ্টটো আপুনি চাওক ইয়াত আপুনি কি দিব পাৰে, প্ৰেজেণ্ট কোৰ্চ, প্ৰেজেণ্ট ক্লাছ আৰু কোৰ্চ ইয়াত আছে, ছিলেক্ট প্ৰেজেণ্ট ক্লাছ আৰু কোৰ্চ, কোনো ধৰণৰ মানে ইনষ্টিটিউচন এখন আপুনি ছিলেক্ট কৰিব লাগিব। চিম্পলি আপুনি ইয়াৰ পৰা ইনষ্টিটিউচনখন কোনখন আপোনাৰ ষ্টেটটো হয়, ষ্টেটটো আমাৰ আছাম হ'ব, মই এতিয়া নগাঁও দি দিছোঁ। তো ইয়াত মোৰ ডিষ্ট্ৰিক্ট হ'ব নগাঁও। তাৰপিছত ইয়াত ইনষ্টিটিউচন লিষ্টখন আহি যাব, গেট ইনষ্টিটিউচন লিষ্ট যেতিয়া মাৰিব আপোনাৰ ইনষ্টিটিউচনখন আহি যাব ইয়াত। তো মই বৰ্তমান দিছোঁ নগাঁও কলেজ, তো নগাঁও কলেজ, নগাঁও কলেজ, নগাঁও কলেজ, বাৰু মই এক্সাম্পল হিচাপে দিছোঁ, এডিপি কলেজে দি দিছোঁ। চিম্পলি মই ছিলেক্ট কৰি ল'লোঁ। তো এতিয়া চাওক প্ৰেজেণ্ট ক্লাছ আৰু কোৰ্চটো আপুনি ইয়াত আহিব, আপুনি কি ক্লাছ কৰি আছে বা কি কৰিছে, চাওক ইয়াত কি কোনে কোনে এপ্লাই কৰিব পাৰে ইয়াত দিয়া আছে। চাওক যোনবিলাকে আৰ্টছ কৰি আছে, অৰ্থাৎ যোনবিলাকে গ্ৰেজুৱেশ্যন কৰি আছে আৰ্টছত, সেইবিলাকে কৰিব পাৰিব। যোনবিলাকে কম্পিউটাৰ এপ্লিকেশ্যনত কৰি আছে গ্ৰেজুৱেশ্যন তিনিবছৰীয়া, সেইটো তেখেতসকলে কৰিব পাৰিব। বেচেলৰ অফ কমাৰ্চ সকলে কৰিব পাৰিব, ছায়েন্সে কৰিব পাৰিব, পষ্ট গ্ৰেজুৱেশ্যন কৰাসকলে পাৰিব। চাওক পষ্ট গ্ৰেজুৱেশ্যন ডিপ্ল'মা যোনবিলাকে কৰি আছে কম্পিউটাৰ এপ্লিকেশ্যন টু ইয়াৰ্ছ, তেখেতসকলে কৰিব পাৰিব। মাষ্টাৰ অফ ছায়েন্স যোনবিলাকে কৰি আছে তেখেতসকলে এপ্লাই কৰিব পাৰিব। মাষ্টাৰ অফ আৰ্টছবিলাকে এপ্লাই কৰিব পাৰিব, মানে সকলোৰে কাৰণে বেলেগ বেলেগ স্কলাৰশ্বিপ আছে। এইটো অকল এনেকুৱাই নহয় যে আপোনালোকে এইচ এছ পাছ কৰি গ্ৰেজুৱেশ্যন কৰিছে, আৰ্টছ ছায়েন্স কমাৰ্চত পঢ়িছে, তেখেতসকলে অকল এপ্লাই কৰিব পাৰিব, তেনেকুৱা নহয়। চাওক মই সেইকাৰণে এই ভিডিঅ'টো বনাইছোঁ যে কোনে কোনে ইয়াত এপ্লাই কৰিব পাৰে। প্ৰেজেণ্ট ক্লাছ, এইসকল যোনবিলাক প্ৰেজেণ্ট ক্লাছ অপশ্যন আছে, এইসকল যোনে কৰি আছে তাত এপ্লাই কৰিব পাৰিব। আৰু ইয়াত অকল এই যোনকেইটা কোৰ্চ, সেইকেইটা এ ডি পি কলেজত থকা কোৰ্চকেইটা ওলাইছে, ইয়াৰ বাহিৰে যদি আপুনি ইয়াত ধৰক মই এটা ইনষ্টিটিউচন লিষ্টখন মই চেঞ্জ কৰি দিছোঁ, ধৰক আছাম দিছোঁ,
আর এফালে মই দি দিছো গুৱাহাটী দি দিছো কারণ গুৱাহাটীত ধর যোনবিলাক হেৰিবিলাক আছে তো রব রব গুৱাহাটীত কামরূপ মেট্রোপলিটানত গৈছো তাতে গেট ইনস্টিটিউশনালিষ্ট মারিছো তো তাত আপোনাৰ রব লোডিং হৈ আছে পেজটো ইয়াত আহা নাই তেওঁলোকে এটাও তো ইয়াত বহুতো বেলেগ বেলেগ যোনবিলাক আপোনাৰ আছে সেই কলেজবিলাকৰ নাম ইয়াত আহি গৈছে জুনিয়ৰ কলেজ আহিছে যেনেকৈ আপুনি যোনখন কলেজত পঢ়িছে সেইখন কলেজত যি যি আছে যি যি সুবিধা আছে সেই সুবিধাবিলাকৰ আণ্ডাৰ আপুনি বিভিন্ন ধৰণৰ কোৰ্চবিলাক আছে সেই কোৰ্চবিলাক আপুনি ইয়াত এপ্লাই কৰিব পাৰিব সেই কোৰ্চবিলাকতো আপুনি স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব আমি তাৰ পৰা গভ ইনষ্টিটিউচন ট্ৰেইনিং ইনষ্টিটিউট গুৱাহাটীৰ পৰা দিছোঁ ইয়াত চাওক ইয়াত কি কি আছে আই টি আই মানে আপুনি যোনখন কলেজত পঢ়ি আছে যোনটো কোৰ্চ কৰি আছে সেই কোৰ্চটোৰ কাৰণে স্পেচিয়েল মানে স্কলাৰশ্বিপ আছে তো আপোনালোকে যে এনেকুৱা নহয় আপুনি এই ঈশান উদ্যোগী হওক বা বেলেগ স্কলাৰশ্বিপ এনেকুৱা নহয় যে ধৰক আপুনি এইচ এছ পাছ কৰিব লাগিব এইচ এছ গ্ৰেজুৱেশ্যন কৰিব লাগিব আৰ্টছ কমাৰ্চ চায়েঞ্চত তেতিয়াহে আপুনি এপ্লাই কৰিব তেনেকুৱা নহয় চাগে বেলেগ বেলেগ কোৰ্চবিলাকো আছে মই দেখুৱাইছোঁ আই টি আই চাই টি এইবিলাক আছে অলপত মই দেখুৱাই দিলোঁ যোনবিলাক মাষ্টাৰ ডিগ্ৰী সেইবিলাকো আছে আনকি এনেকুৱা নহয় যে আপুনি অকল এইচ এছ পাছ কৰা সকলে ইয়াত এপ্লাই কৰিব পাৰিব চাওক ইয়াত আপোনালোকে প্ৰিভিয়াছ কোৰ্চটো আপুনি যদি ক'ত গ'ল প্ৰিভিয়াছ চাওক আপুনি ধৰক টুৱেলভ নাই পাছ কৰা নাই ধৰক আপুনি টুৱেলভ পাছ কৰা নাই আপুনি টেন কৰি পেলাই আপুনি ধৰক আই টি আই কৰিছিলে আই টি আই আপুনি কৰিব পাৰিব ছিলেক্ট কৰিব পাৰিব পলিটেকনিক কৰি থাকিলে পলিটেকনিক যদি আপুনি লাষ্টত কৰিছিলে প্ৰিভিয়াছ কোৰ্চ পলিটেকনিক ছিলেক্ট কৰিব পাৰিব টিচাৰ ট্ৰেইনিং মাষ্টাৰ ডিগ্ৰী গ্ৰেজুৱেশ্যন পষ্ট গ্ৰেজুৱেশ্যন বহুতো অপশ্যন আছে ইয়াত এনেকুৱা নহয় যোনসকলে এইচ এছ পাছ কৰিছে এইচ এছ পাছ কৰাসকলে পাৰিব বা যোনসকলে ধৰক এইটো কি কয় গ্ৰেজুৱেশ্যন কৰিছে সেইসকলে পাৰিব তেনেকুৱা নহয় এইখন নেশ্যনেল স্কলাৰশ্বিপ হয় ইয়াত প্ৰত্যেকটো কোৰ্চ প্ৰত্যেকটো ইনষ্টিটিউচনৰ কাৰণে প্ৰত্যেকটো কোৰ্চৰ কাৰণে প্ৰত্যেকটো আপোনাৰ ডিগ্ৰীৰ কাৰণে বেলেগ বেলেগ স্কলাৰশ্বিপ আছে ইয়াত এইটো নহয় ধৰক আপুনি ইয়াতে মোক এক্সাম্পল হিচাপে কৈছোঁ আপুনি ইয়াৰ পৰা কি কৰিছিলে ধৰক আই টি আই দি দিলে দি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা নহয় যে পিছৰ পৰা ঈশানন্দই ওলাব আপোনাৰ কাৰণে স্পেচিয়েল বেলেগ এফিডেফিটত বেলেগ স্কলাৰশ্বিপো থাকিব পাৰে ঈশানন্দতকৈ বেছি পইচা দিয়া স্কলাৰশ্বিপো থাকিব পাৰে তো সেইকাৰণে আপোনাক সকলোৱে যোনে যোনে ক্লাছ কৰি আছে বা যোনে যোনে কোৰ্চ কৰি আছে যোনে যোনে পঢ়ি আছে সকলোৱে এই নেশ্যনেল স্কলাৰশ্বিপৰ আণ্ডাৰত যিকোনো ধৰণৰ স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব জাষ্ট এইটো দেখুৱাই দিবৰ কাৰণে মই এটা ডেমো একাউণ্ট খুলিছোঁ যে কোনে কোনে এপ্লাই কৰিব বহুতে কয় যে ইয়াত অকল এইচ এছ পাছ কৰাসকলে পাৰিব ধৰক এই প্ৰিভিয়াছ যোনটো আছে প্ৰিভিয়াছ কোৰ্চ অকল এইচ এছ ছিলেক্ট কৰিব লাগিব আৰু ধৰক এইটো আপোনালোকৰ এইটো কি কয় গ্ৰেজুৱেশ্যনে ছিলেক্ট কৰিব তেনেকুৱা নহয় এইটো আপুনি সকলোৱে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব যিজনে বেলেগ কোৰ্চবিলাক কৰি আছে ইঞ্জিনিয়াৰিং কৰি আছে টেকনিকেল বিভাগত কৰি আছে আই টি আই কৰি আছে পলিটেকনিক কৰি আছে সকলোৱে এই স্কলাৰশ্বিপবিলাক এপ্লাই কৰিব পাৰিব আপোনালোকৰ কাৰণে বেলেগ স্কলাৰশ্বিপ হ'ব পাৰি চাউণ্ডটো আপোনালোকৰ কাৰণে আহিব পাৰে কিন্তু আপোনালোকৰ যোনটো কোচিং কৰিছে সেই কোচিংটোৰ কাৰণে বেলেগ স্পেচিয়েল এই স্কলাৰশ্বিপো থাকিব পাৰে তো সেইকাৰণে কৈছোঁ আপোনালোকে এপ্লাই সকলোৱে নিজৰ এটা একাউণ্ট খুলি পেলাই এপ্লাই কৰাটো ভাল হয় তেনেকুৱা এইটো আছিলে এইটো ভিডিঅ'ত আচলতে আপোনালোকে মই দেখুৱাব লৈছোঁ এইবিলাক মই ফিল আপ কৰি দেখুৱাই নাথাকোঁ এইবিলাক মই ফিল আপ নকৰোঁ ইয়াৰ ওপৰত মই ভিডিঅ' বনাই থোৱা আছে ইজানো কেনেকৈ এপ্লাই কৰিব মাইণ্ড কেনেকৈ অলপ এপ্লাই কৰিব এইবিলাক কেনেকৈ ফিল আপ কৰিব তাৰ ভিডিঅ' বনাই থোৱা আছে মই আছে আপোনালোকে কোনে কোনে এপ্লাই কৰিব পাৰে সেই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিলোঁ আৰু এইটো ভিডিঅ' মই বনাবলৈ গৈ যোৱাকালিৰ পৰা লাগি আছোঁ ভিডিঅ'টো ছাৰ্ভাৰ ডাউন কোনে লেখা অৱশেষত এইখিনি দেখাব পাৰিলোঁ আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে জনাব মোক আৰু যদি কিবা ভুল হৈছে ভিডিঅ'টোত কোৱা সেইখিনি শুধৰাই দিবলৈ মানে শুধৰাই দিব তাকে আশা কৰিলোঁ তেনেকুৱা এইটো আছিলে ভিডিঅ'টো আপোনালোকে ভিডিঅ'টোৰ যোগেদি চাগে হয়তো এতিয়া সকলোবিলাক গম পাই গৈছে যে কোনে কোনে এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব বা আপোনালোকে বেলেগ কোৰ্চবিলাক কৰি থাকিলে এই স্কলাৰশ্বিপ এপ্লাই কৰিব পাৰিব নাই সেই সকলোবিলাক কুৱেশ্যন চাগে এই ভিডিঅ'টোৰ পিছত নাইকিয়া হৈ গৈছে বুলি মই আশা কৰিম তো এইটো যদি ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ কৈছে সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিছে আগতে কৈ দিছোঁ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তো পুনৰ লগ পাম নতুন এটা ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ'ত আৰু আপোনালোকৰ ফালে বৰষুণ দিছে নাই সেইটো মোক কমেণ্ট কৰি জনাব কাৰেণ্ট আছেনে নাই তো পুনৰ লগ পাম নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় তেতিয়ালৈকে জয় অসম।